নমস্কাৰ মৰমৰ শিক্ষাৰ্থীসকল, মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। মৰমৰ শিক্ষাৰ্থীসকল, আজি মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ এগ্ৰিকালচাৰ আৰু হৰ্টিকালচাৰ নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ 1 ইন্ট্ৰডাকশ্যন টু ফ্লৰিকালচাৰ। এই ইউনিটটোৰ যিখন অনুশীলন আছে সেই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ ইতিমধ্যে আমি আধা অংশ আগৰ ভিডিঅ'টোত আলোচনা কৰিছোঁ। আজি আলোচনা কৰিম ৰৈ যোৱা অংশটো। তেতিয়াহ'লে আহাচোন পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ লগতে তোমালোকলৈ এটা অনুৰোধ, এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ। তাৰ উপৰিও আগৰ অংশটো যদি চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ, তাত গৈও চাব পাৰিবা। প্ৰশ্ন নম্বৰ 2, আপোনাৰ দৃষ্টিত ভাৰতীয় ফুলৰ খেতিৰ সম্ভাৱনা কি? ভাৰতীয় ফুলৰ খেতিৰ সম্ভাৱনা তলত দিয়া ধৰণৰ। প্ৰথমতে, পৰিৱৰ্তিত জীৱনশৈলী আৰু জনমূৰি আয় বৃদ্ধিৰ বাবে ফুলৰ খেতিৰ চাহিদাও যথেষ্ট বৃদ্ধি পাইছে। ফলত ফুল আৰু ইয়াৰ সামগ্ৰী চাহিদা অহৰহ বৃদ্ধিৰ বাবে ই লাভজনক ব্যৱসায়ৰ ভিতৰত অন্যতম হৈ পৰিছে। দ্বিতীয়তে, ভাৰতৰ পৰা ফুলৰ খেতিৰ ৰপ্তানি প্ৰধানকৈ সতেজ কটা ফুল আৰু শুকান ফুলৰ প্ৰধান। তৃতীয়তে, ফুলৰ খেতিৰ ৰাজহ আহৰণৰ বিভিন্ন ক্ষেত্ৰসমূহ হ'ল কটা ফুল উৎপাদন, ঢিলা ফুল উৎপাদন, নাৰ্চাৰী, টবত ৰখা গছ, বীজ উদ্যোগ, আৱশ্যকীয় তেল আৰু মূল সংযোজিত সামগ্ৰী নিষ্কাশন। চতুৰ্থতে, তামিলনাডুত ঢিলা ফুলৰ উৎপাদন সৰ্বাধিক, তাৰপিছতে কৰ্ণাটক, মধ্যপ্ৰদেশ, আনহাতে কটা ফুলৰ উৎপাদন পশ্চিমবংগত সৰ্বাধিক, তাৰপিছতে কৰ্ণাটক, উৰিষ্যা আৰু উত্তৰ প্ৰদেশ। নেক্সট পইণ্টটো হৈছে ফুলৰ বীজৰ চাহিদা পূৰণৰ বাবে কেইবাটাও বীজ কোম্পানীয়ে প্ৰধান ফুলৰ খেতি ৰাজ্যসমূহত উৎপাদন একক স্থাপন কৰিছে। 6 নম্বৰ পইণ্টটো হৈছে পাঞ্জাৱ, কৰ্ণাটক আৰু মহাৰাষ্ট্ৰত ঋতুভিত্তিক ফুলৰ বীজ উৎপাদনৰ এক প্ৰতিষ্ঠিত ব্যৱসায়। কুৱেশ্যন নম্বৰ 3, লন গুৰুত্বপূৰ্ণ বুলি তুমি ভাবানে? যদি ভাবা তেন্তে কিয়? উত্তৰটো হ'ব পথাৰত, ঘৰৰ সন্মুখত, মুকলি ঠাইত বা বাৰীত তৈয়াৰ কৰা ভালকৈ কটা টাৰ্ফ। লন বিভিন্ন উদ্দেশ্যৰ বাবে আৰু পৰিষ্কাৰ বতাহ আৰু মাৰ্জিত পৰিৱেশ প্ৰদানৰ বাবে তৈয়াৰ কৰা হয়। লন বাগিচাৰ এক অবিচ্ছেদ্য অংগ। ই দৰ্শকৰ বাবে এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰে আৰু হাওঁফাওৱে শৰীৰৰ বাবে কৰা দৰে পৰিৱেশলৈও সতেজ অক্সিজেন নিৰ্গত কৰে। ইয়াৰ নান্দনিক আৰু বিনোদনমূলক মূল্য আছে। বিশ্বাস কৰা হয় যে লনে সম্পত্তিৰ মূল্য 15-20% উন্নীত কৰে। ই কাৰ্ব আবেদন উন্নত কৰে। লন ব্যৱহাৰৰ উদ্দেশ্য অনুসৰি বিভিন্ন ধৰণৰ ঘাঁহ ব্যৱহাৰ কৰিব পাৰি, যেনে গল্ফ, হকী, বেডমিণ্টন, টেনিছ ইত্যাদি। প্ৰশ্ন নম্বৰ 4, ঘৰৰ ভিতৰৰ বাগিচা কি? ঘৰৰ ভিতৰত গছ-গছনি খেতি কৰাটো ইনডোৰ গাৰ্ডেনিং বুলি জনা যায়। ই কেৱল ঘৰৰ ভিতৰৰ ৰূপটো সুখদায়ক আৰু আকৰ্ষণীয় কৰি তোলাই নহয়, বায়ুৰ গুণাগুণো উন্নত কৰে আৰু এটা অঞ্চলত সতেজতাৰ যোগান ধৰে। কুৱেশ্যন নম্বৰ 5, তলত দিয়া আলংকাৰিক দ্ৰব্যৰ যিকোনো দুটা উদাহৰণ দিয়া। প্ৰথমটো হৈছে আলংকাৰিক জোপোহা। ইয়াৰ উদাহৰণ বিভিন্ন ধৰণৰ আছে, যেনে বৌগেনভিলিয়া, জেমছনি, লচনিয়া, হামেলিয়া, নাইকটেনথেন্স, গোলাপ, টেমনা ইত্যাদি। নেক্সটটো হৈছে অলংকাৰিক গছ। ইয়াৰ উদাহৰণ হৈছে গোলমোহৰ, পলাশ, অমলতা, কদম, ভাৰতৰ গৌৰৱ ইত্যাদি। তৃতীয়তে, আলংকাৰিক বাৰ্ষিক। ইয়াৰ উদাহৰণ হৈছে চাইনা এষ্টাৰ, কৰ্পিৰিছ, গমফ্ৰেনা ইত্যাদি। নেক্সটটো হৈছে ঘাঁহজাতীয় বহুবৰ্ষজীৱী গছ। ইয়াৰ উদাহৰণ হৈছে লিলি, ভাৰ্নেনা, ভায়োলা ইত্যাদি। নেক্সট প্ৰশ্নটো হৈছে স্তম্ভবোৰ মিলোৱা। এই লগত বি ছাইডত থকাখিনি মিলাব দিছে। এ, বাল্বযুক্ত উদ্ভিদ। 2 নম্বৰটো হৈছে কাৰ্মাছ উদ্ভিদ। তৃতীয়তে, ৰাইজমেটাছ উদ্ভিদ। চতুৰ্থতে হৈছে কন্দযুক্ত উদ্ভিদ। 5 নম্বৰটো হৈছে বাৰ্ষিক। 6 নম্বৰটো হৈছে দ্বিবাৰ্ষিকী আৰু 7 নম্বৰটো হৈছে বহুবৰ্ষজীৱী গছ। ইয়াৰ লগত ABCD এনেকৈ থকাখিনি মিলাব দিছে। মই ইমানখিনি কৈ নিদিওঁ, তোমালোকে নিজে চাই ল'বা। মই এনচাৰকেইটা কৈ দিছোঁ। 1ৰ লগত G2 মিলিব, 2ৰ লগত F2, 3ৰ লগত E2, 4ৰ লগত A2, 5ৰ লগত B2,
6ৰ লগত C2 আৰু 7ৰ লগত D2 মিলাব পাৰিব